আমি গুজৰাটত যাওঁতে এটা বহুত ধুনীয়া মিঠাই খাইছিলোঁ গুজিয়া বুলি হেনেকুৱা এটা মিঠাই আমাৰ অসমতো আছে আৰু আজি সেইটো কাৰণে আমি সেই পিঠাৰ ৰেচিপিটোকে আপোনালোকলৈ আগবঢ়াই আনিছোঁ এই পিঠাটো বনাবলৈ হাই ফ্লেমত এটা কেৰাহী পাতি তাতে একাপ পানী দিব আৰু তাতে নিমখ ছটিয়াই দিব এয়া চাওক পানীখিনি উতলিবলৈ ধৰিছে সেয়েহে আমি ইয়াত এতিয়া দিম 1.5 কাপ চাউলৰ গুড়ি এইখিনি মিক্স কৰি থাকিব যেতিয়ালৈকে এটা ডো বনি নাযায় বা আটাৰ যেনেকৈ ডো থাকে হেনেকুৱা বনি নাযায় এয়া চাওক বনি গৈছে অকমান লাগি লাগি ধৰিব বাৰু কিন্তু হলেও এনেকৈ বনাব লাগিব এয়া চাওক আমাৰ এইখিনি তৈয়াৰ হৈ গৈছে আৰু আমি অকমান দেৰিৰ কাৰণে এইখিনি ঢাকি থৈ দিম ঠাণ্ডা হ'বলৈ একদম কমপ্লিটলি ঠাণ্ডা কৰিব নালাগে অকমান ঠাণ্ডা কৰিব লাগে আৰু অকমান গৰম হৈ থাকিব লাগে এয়া চাওক এতিয়া আমি এইখিনি উলিয়াই লৈছোঁ আৰু আপোনালোকে পাৰিলে নিজৰ হাতত অকমান ঘি লগাই ল'ব তেতিয়া আপোনালোকৰ মঠিবলৈ এইটো সহজ হ'ব এয়া চাওক এয়া চাওক আমাৰ এইখিনি মঠা হৈ গ'ল আৰু এতিয়া আমি অকমান লৈছোঁ নাৰিকলৰ গুড়ি এনেকৈ আপোনালোকে গুড়ি কৰি ল'ব এয়া চাওক নাৰিকলৰ গুড়ি আৰু তাতে আমি এতিয়া দিছোঁ গুড়ৰ গুড়ি আপোনালোকে গুড়টো গুড়ি নকৰিলে হ'ব যিহেতু আমি অকমান দেৰিৰ কাৰণে এইটো কেৰাহীত গৰম হেক দিম বা ৰোষ্ট কৰি ল'ম তো সেইটো কাৰণে আপোনালোকে গুড়টো অকমান সলিডকৈও ল'ব পাৰে এইখিনি আপোনালোকে ভালকৈ ৰোষ্ট কৰি ল'ব যেনেকুৱাকৈ ইয়াত দেখুওৱা হৈছে এয়া চাওক এইখিনি ৰোষ্ট কৰা হৈ গৈছে এতিয়া আমি এইখিনি ষ্টাফ কৰিম এয়া চাওক আপোনালোকে সৰু সৰুকৈ গোল বনাই ল'ব আৰু সেইটো আপোনালোকে হাতৰ সহায়েৰে বেলিব আপোনালোকে বেলনাৰেৰে বেলিব পাৰে কিন্তু সেইটো অকমান আপোনালোকৰ কাৰণে টানো হ'ব পাৰে বা নহলে আপোনালোকে এটা ডাঙৰকৈ লাডু বনাই পিনি কমপ্লিটলি বেলি পিনি নিজৰ গ্লাছৰ আগটোৰেও কাটি পিনি আপোনালোকে শেপ দিব পাৰে কিন্তু আমি এতিয়া হাতে দিয়ে কৰিছোঁ আৰু এয়া চাওক এনেকৈ আপোনালোকে বেলি ল'ব বেলি পিনি ইয়াৰ ওপৰত গুড় দি দিব গুড় আৰু সেই নাৰিকলৰ মিক্সচাৰটো যে আছিলে সেইটো দি দিব দি পিনি এইটো ষ্টাফ কৰি দিব বা মানে এনেকৈ বন্ধ কৰি দিব যোনডোখৰ আমি বন্ধ কৰিলোঁ সেইডোখৰ আপোনালোকে অকণমান টুইষ্ট কৰি দিব নহ'লে যেতিয়া ইহঁতক আমি ষ্টিম কৰিম গৰমৰ হেক দিম তেতিয়া ইহঁতি মেলি যাবও পাৰে সেইটো কাৰণে আপোনালোকে এইটো ভালকৈ টুইষ্ট কৰি দিব এয়া চাওক আমি গোটেই ডোটোৰে এনেকৈ পিঠা বনাই ল'লোঁ এতিয়া আপোনালোকে এটা প্ৰেছাৰ কুকাৰত পানী অকণমান দিব আৰু তাৰ ওপৰত আপোনালোকে জালনা বা কিবা এনেকুৱা এটা বস্তু দিব আমি যেনেকৈ এনেকুৱা এখন দিছোঁ তাৰ ওপৰত আমি অকণমান ঘি লগাই লৈছোঁ তেতিয়া এটা বহুত ধুনীয়া গোন্ধ আহে আৰু মানে বেছিকৈ লাগি ধৰাৰ মানে চান্স নাথাকে এনেকুৱাকৈ জালনাখন দি দিছোঁ তাৰ ওপৰত এনেকুৱাকৈ আপোনালোকে পিঠাকেইখন দিব মানে আপোনালোকে ষ্টিম কৰিব পাৰে আপোনালোকে ইডলি ষ্টেণ্ডতো ষ্টিম কৰিব পাৰে তাৰ পিছত প্ৰেছাৰ কুকাৰৰ যোনখন ঢাকনি তাৰ পৰা ৱেইটটো গুচাই পিনি আপোনালোকে ঢাকনখন মাৰি দিব আৰু এইটো আৰু আমি 3 বা 4 মিনিট ষ্টিম কৰিব এয়া চাওক ষ্টিম কৰাৰ পিছত এনেকুৱা হৈ গৈছে এইখিনি আৰু তাৰপিছত এইখিনি এতিয়া আপুনি নমাই পিনি খাবলৈ তৈয়াৰ হৈ গৈছে এয়া চাওক কেনেকুৱা হৈছে আপোনালোকক মই এতিয়া কাটিও দেখাম যে কি ধুনীয়াকৈ ভিতৰৰ বস্তুখিনিও একদম ষ্টিম হৈ পিনে ধুনীয়া টেষ্ট আহিছে আৰু ঘিৰ যোনটো গোন্ধ সেইটো বহুত ধুনীয়াকৈ ওলাইছে এয়া চাওক মই আপোনালোকক কাটিও দেখাইছোঁ বহুত ধুনীয়া হৈছে আৰু আপোনালোকে এইটো খাব পাৰে বহুতেই সোৱাদ খাবলৈ এইটো আপোনালোকে ঘৰত ট্ৰাই কৰি চাব আৰু খাই কেনেকুৱা লাগিলে জনাব কমেণ্টছত আৰু ভিডিঅ'টো ভাল লাগে যদি লাইক কৰি দিব চেনেলত নিউ হয় যদি ছাবস্ক্ৰাইব কৰি দিব আৰু থেংকছ ফৰ ৱাচিং বাই